কবি দেৱকান্ত বৰুৱাৰ কবিতা সাগৰ দেখিছা, আবৃত্তি হেমাংগ কাশ্যপ বৰা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম হলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰে অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱো কৰা নাই ফুলিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু, বাৰিষাৰ ডাৱৰত পোহৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতিকীৰ হিয়া ভঙা মাত, ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা, সেয়া মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো তুমি মই, তুমিতো নাজানা হাই, কিয় বাৰু কিয় আমি গাঁঠো জয় পৰাৰ মালতীৰ জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি। হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ প্ৰশালোত চৰণ কিয় তুমি নুবুজিবা সখী। কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধিয়া। সন্ধিয়া আহিছে নামি, থখেৰা নালাগে জ্বলাব চাকি। দুটি নয়নৰ সজগ প্ৰভাৰে আজি নাহিবা তিমিৰ তুমি অন্ধকাৰ মোৰ জগতৰ। ধন্যবাদ।